আৰু আজি বহুত দিন পিছত আজি মই যাম এটা পিকনিক স্পট, নিউলি অপেন পিকনিক স্পট। আৰু পিকনিক স্পটৰ পৰা যদি সময় পাওঁ ইফালে যাম, অলপ পাহাৰ আছে, ইফালে অলপ ঘূৰি ফুৰি আহিম। আৰু ঠাইখন হয়তো আপোনালোকে চিনি পাব পাৰে, তো মোৰ ঘৰৰ পৰা বেছি দূৰত নহয়, অলপ ওচৰতে। ইয়াৰ আগৰ ভিডিঅ'টোত মই কৈছিলোঁ এখন ঠাইলৈকে যোৱাৰ কথা, তো আপোনালোকৰ মনত আছেনে নাই? দিলোঁ নেক্সট কেতিয়াবা এইখনত যাম হয়তো। আৰু এনেকৈ আহি আহি আমি পাই গ'লোঁ আমাৰ পিকনিক স্পটখন, যলৈকে আমি আজি যাবলৈ কিয় ওলাইছোঁ। এতিয়া আমি যাবলৈ আহিছোঁ ইয়াত মৌচা হকডাও। তো একচুৱেলি মই নাজানো হোৱাট ইজ দ্য ৰিয়েল মিনিং অফ মৌচা হকডাও, বড়ো ৱৰ্ড হ'ব পাৰে। আৰু ইয়াত গেটত যিবিলাক পিকচাৰ দিছে যে কিবা কিবি আছে জীৱ জন্তু, তো এইবিলাক সঁচাকৈ আছে নে নাই নাজানো, কিন্তু এইফালে যিটো এটা হাবিৰ দৰে লাগি আছে, তো হয়তো থাকিবও পাৰে, আগতে যিহেতু যোৱা নাই। তো গতিকে যাওঁ কি আছে চাওঁ, আগতে যোৱা নাই, আজি মই প্ৰথমবাৰ গৈ আছোঁ। আৰু আপোনালোকে চাওক কি কি আছে। একচুৱেলি এইটো যোৱা বছৰ ডিচেম্বৰ মাহৰ 22 বা তেনেকুৱা ফালে খুলিছিল। আৰু এনেকুৱা গছ গছনিৰে ভৰা হাবিৰ মাজেদি আমি গৈ আছোঁ মেইন যিটো স্পট তালৈকে। এইখিনিয়ে হ'ল মেইন যিটো স্পট, তো মই ইয়ালৈকে গৈ আছোঁ, কিন্তু বৰ্তমানলৈকে একো দেখিবলৈ পোৱা নাই, ইয়াত বিশেষ একো নাই। তো যিহেতু আহিছোঁ, যেতিয়া যাওঁ কি কি আছে তথাপিও। এটা মন্দিৰ দেখিবলৈ পাইছোঁ, আৰু চাওক এটা মন্দিৰ আছে তাতে, আৰু নাজানো কি কি আছে। আৰু এইফালে এটা সৰু চুইচ গেট ডেম ধৰিব পাৰি, ইয়াতে আছিল, সেইটো আছে। তো ইয়ালৈকে যাম, তো আগবাঢ়ি আছোঁ। বিশেষ একো এতিয়ালৈকে দেখিব পোৱা নাই। তো ইয়াত এটা বিশেষ ধৰণৰ গছ দেখিবলৈ পালোঁ, গছটো পাত চাওক এয়া আকাশীলতাৰ দৰে নে কিবা কয়, এইবিলাকৰ নামো ভালকৈ তেনেকৈ নাজানো। আমাৰ ঘৰৰ ফালেও তেনেকুৱা বৰ্তমান নাই, আগতে দুই এটা দেখিবলৈ পাইছিলোঁ, আমাৰ ঘৰতো আছিল হয়তো, কিন্তু বৰ্তমান নাই। কিবা গছ কোনোবাই যদি নামটো জানে জনাই দিব। আৰু এনে কিবা এটা ভূপেন হাজৰিকাৰ গান বৰ্তমান মনত পৰি আছে, আকাশী গংগা বিচৰা না নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাতে হা। তেনেকুৱাই আৰু, আকাশী গংগা বিচৰা নাই, নাই বিচৰা স্বৰ্ণ অলংকাৰ, নিষ্ঠুৰ জীৱনৰ সংগ্ৰামত বিচাৰো মৰমৰ মাত এষাৰ, তেনেকুৱা আৰু মনত পৰিল আকাশী লতাটো দেখাৰ পিছত। আৰু ইয়াত চাওক মই আহি পাইছোঁ অলৰেডি। অ' মই এইটো ভাবিছিলোঁ যে মন্দিৰ, কিন্তু ইয়াত আহি দেখিব পাৰিলোঁ যে হয়তো মন্দিৰ নহয়। আৰু যদিও মন্দিৰ হয়, ইয়াত একোৱেই নাই বৰ্তমান একেবাৰে ব্লেংক নীল হৈ আছে, খালী আছে। তথাপিও মই ইয়াৰ ভিতৰত নোসোমাওঁ, কাৰণ আগতে হয়তো গীৰ্জা আছিল, নাইবা মন্দিৰ হ'ব পাৰে, বা ধৰ্মীয় বিলিফৰ লগত জড়িত কিবা বস্তু হ'ব পাৰে, তেনেকৈ নোসোমাওঁ। তো এইফালে নাযাওঁ, সিফালে গৈ আছোঁ। আৰু এইফালে চাওক এটা পাহাৰ আছে ওচৰতে, তো এইখন পাহাৰত হয়তো উঠিছিলোঁ মই আগতে, এই ছাইডত নুঠিলোঁ, বেলেগ ফালে দি উঠিছিলোঁ। তো এইখনো এখন পাহাৰ, অলপ তলত দেখুৱাই দিব, পাহাৰত জাষ্ট আৰম্ভণিহে ইয়াত। আৰু ইয়াতে এটা হয়তো গীৰ্জা আছিল, এতিয়া তেনেকৈ একো নাই, ভাঙি যোৱাৰ অৱস্থা, ভাঙি যোৱাৰ দৰে অৱস্থা। তো ইয়াত একো নাই, এইফালে গৈ আছোঁ। আৰু সেইফালে লাষ্ট এটা ডেম আছে, আই মিন চুইচ গেট আছে, তাত তালৈকে গৈ আছোঁ। তো চাওঁ তাত বা কি আছে, বা তাৰপৰা কি দেখিবলৈ পোৱা যায়, কোনোবা নদীৰ অৰিজিন হয় নেকি। যিটো মই ভাবিছিলোঁ সেইটোৱে চাগে সঁচা হয়। সেইফালে চাওক এটা সৰু নদীৰ নিচিনা ওলাই গৈছে, তো চাওঁ কি আছে সেইফালে। এইটো নদী বা জান বা জুৰি যিয়ে নহওক, যিটোৰ অৰিজিন বুলি এইটো দেখা গৈ আছে, তালৈকে যাবলৈ যত্ন কৰি আছোঁ। তো এইটো এতিয়া অলপ কনফিউজন লাগি আছে যে যিটো ওলাই গৈছে ইয়াৰ পৰা ওলাই গৈছে নে সিফালৰ পৰা ওলাই আহি ইয়াত পৰিছে। যিয়েই নহওক এনেকুৱা দেখিব পালোঁ, তো ইয়াত উৎস অৰিজিন নে মহানা টিউবেটৰী, তো এইটো গম পোৱা যাব অলপ সিফালে গ'লে, যে ইয়াৰ পৰা ওলাই গৈছে নে সিফালৰ পৰা আহিছে। তো লাষ্ট মই সিফাললৈকে গৈ আছোঁ। তো পাহাৰীয়া ঠাইবিলাকৰ পৰাই বহুত নদী উৎপত্তি হয়। মই এখনলৈ গৈছিলোঁ বৰঝাৰ পিকনিক স্পট যিটো আছে, তাৰপৰা এটা ডাঙৰ নদী ওলাইছিল, তো সেইটোলৈকে গৈছিলোঁ। তাতে এটা ঝৰ্ণা ৱাটাৰফলৰ পৰা তেনেকুৱা নদী ওলাইছিল। আৰু যিটো প্ৰশ্নৰ উত্তৰ বিচাৰি ইয়ালৈকে আহিছিলোঁ বা আহিলোঁ, তো সেইটোৰ উত্তৰ পাই গ'লোঁ ইয়াত, সেইফালৰ পৰা আহিছে, তাৰমানে
মই যেটো কৈছিলোঁ সেইটো উৎস নহয়, সেইফালেদি ওলাই গৈছে আৰু তাতে বান্ধ দি ৰাখিছে আৰু ইয়াৰ পৰা চব তাৰ পানী ওলাই গৈছে। তো বৰষুণ যেতিয়া পৰে তেতিয়া হয়তো এইবিলাকত পানী বহুত বেছি পৰিমাণে যায় আৰু সেইকাৰণে তাতে বান্ধ এটা দি ৰাখিছে। তো এইয়াই আৰু এইখিনি পরিবেশ এনেকুৱাই। তো ইফালে একটা রাস্তা আছে উপরলৈকে উঠে যাওয়ার কারণে, কিন্তু মই নাযাও ইফালে কারণ ইয়াত মানুহ ইমান দেখিবলে পোৱা নাই, অকলে ইফালে যোৱাটো হয়তো ইমান সেফ নহব। ভিতরলৈকে অহা নাই বর্তমানলৈকে, এইবিলাক মেইন রোডৰ পৰা বেছি দূর নহয়। আজির কারণে ইমানেই আৰু, আকৌ এবাৰ দেখা হব আমাৰ। টিল দেন কিপ সাপোর্টিং আস এন্ড সি ইউ সুন, বাই বাই।